Hello and welcome to Roy Academy. তো আজিৰ ভিডিঅ'ত আমি সেন্সাস অফ ইণ্ডিয়াৰ বিষয়ে অলপ পঢ়িম। সেন্সাসৰ পৰা জেনেৰেলি আপোনালোকক দেখা যায় যে এটা কুৱেশ্যন আপোনালোকৰ প্ৰতি বছৰে থাকে। ঠিক আছে, জেনেৰেলি 1 মাৰ্ক আপোনালোকে ফিক্স ধৰি লওক সেন্সাসৰ পৰা আহিব, যি এক্সামে নিদিয়ক। আমাৰ যদি APSC আহি আছে বা ৰেলৱে SSC যিয়ে নহওক, আমি 1 মাৰ্ক এটা এই আজিৰ চেপ্টাৰৰ পৰা পাবলৈ চেষ্টা কৰিম। তো প্ৰথমতে যদি মই দেখোঁ যে দ্য সেন্সাস অফ ইণ্ডিয়া ইজ দ্য ৱৰ্ল্ড লাৰ্জেষ্ট এডমিনিষ্ট্ৰেটিভ এক্সাৰচাইজ ফৰ কালেক্টিং, compiling, analyzing, and disseminating demographic, economic, and social data about a country's population. তো সেন্সাস মানে কি? সেন্সাস মানে হৈছে ধৰক গোটেই দেশত মানে গোটেই দেশৰ অৰ্থনৈতিক, সামাজিক আৰু যিমান ধৰণৰ মানে তথ্য আছে সেই তথ্যসমূহ কালেকশ্যন কৰা। ঠিক আছে, আচ্ছা। Conducted every 10 years since 1872. প্ৰথম কেতিয়া হৈছিল? 1872 পৰা ষ্টাৰ্ট হৈছিল। The census managed by Office of Registrar General and Censor Commissioner under Ministry of Home Affairs as mandated by the Census Act of 1948. ঠিক আছে, তো যদি আপোনালোকৰ কুৱেশ্যন আহে যে কোনটো মানে মিনিষ্ট্ৰীৰ আণ্ডাৰত চেঞ্চাছ হয়, তো সেইটো হ'ব মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ। অ'কে, আৰু দিছ চেঞ্চাছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফ্ৰম দ্য মানে আপোনালোকৰ যিমানে প্ৰিলিমছে হওক বা মেইনছ পাৰ্চপেক্টিভ ভিউছে হওক কিয়, কাৰণ 2025ত আপোনালোকৰ চেঞ্চাছ হ'ব গৈ আছে আৰু এইটো বহুত বেছি নিউজতো আছে। অলৰাইট, 2025তে কিয় গোটেইখিনি কম। ফাৰ্ষ্ট চেঞ্চাছ ৱাজ কণ্ডাক্টেড আণ্ডাৰ লৰ্ড মায়ো ইন 1872। তো এইটো মনত ৰাখিব। ঠিক আছে, 1872 প্ৰথম চেঞ্চাছ হৈছিলে। All the censuses since 1951 were conducted under the 1948 Census of India Act, which predates the Constitution of India. Okay, last census was held in 2011, while the next was to be held in 2021 before it was postponed due to COVID-19 pandemic in India. তো COVID এইটো 2000 প্ৰতি 10 বছৰ পিছে পিছে হয়, আপোনালোকে গম পায়। ঠিক আছে, তো 2011ত লাষ্ট হৈ গৈছে, তো নেক্সটটো 2021ত হ'বৰ কথা আছিল, কিন্তু কি হ'ল, COVID-19ৰ কাৰণে এইটো পিছুৱাই দিয়া হৈছে। ঠিক আছে, মনত থাকিব। আচ্ছা, তো যদি আমি দেখোঁ যে এতিয়ালৈকে কি কি হৈছে, 51ত আমাৰ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথমটো 51ত হৈছে, পিছত 61, পিছত 71, 81, 91, অ'কে, 2001, তাৰপিছত 2011 and 2025. Alright, now the 2011 census of India, যিটো মেইনলি আমি এইটোৰ ওপৰত আপোনালোকৰ কুৱেশ্যন অহা দেখা যায়। 2011 census of India or the 15 Indian census was conducted in 2 phases, house listing and population enumeration. ঠিক আছে, তো দুটা ফেজত মানে এই 15 নম্বৰ চেঞ্চাছটো কণ্ডাক্ট কৰা হৈছিল। হাউচ লিষ্টিং ফেজ বিগান অন এপ্ৰিল 2010 and involved the collection of information about buildings. ঠিক আছে, information for national population register was also collected in the first phase. ঠিক আছে, মনত থাকিব। আচ্ছা, তাৰপিছত আমি আহোঁ ছেকেণ্ড ফেজত কি আছিলে? enumeration phase was conducted between 9 to 18 February of 2011. ইমান আপোনালোকৰ ডিটেইলছত দৰকাৰ নাই, বাট ষ্টিল মই একো থৈ যোৱা নাই আৰু। চেঞ্চাছ has been conducted in India since 1872 আৰু 2011টো লাষ্ট হৈছিলে। ঠিক আছে, কিন্তু প্ৰথম কথা ইয়াত ইম্পৰ্টেণ্ট কথা হৈছে 2011ত প্ৰথমবাৰৰ বাবে বায়'মেট্ৰিক ইনফৰমেশ্যনো কালেক্ট কৰা হৈছিলে। ঠিক আছে, একৰ্ডিং টু দ্য provisional report released on 31st March 2011, the Indian population increased to 1.21 billion with a decadal growth of 17.7%. তো আপোনালোকৰ ৰেলৱেৰ বা APSCৰ প্ৰিলিমছ পইণ্ট অফ ভিউৰ পৰা ৰেলৱে টায়াৰ 1 বা SSC CBT 1ৰ আৰু ADREৰ এক্সামৰ ভিউৰ পৰা আপোনালোকে এইটো মনত ৰাখিব যে পপুলেশ্যন কিমান আছিল? 1.21 বিলিয়ন। অলৰাইট, ডেকেডেল গ্ৰ'থ মানে এটা দশকত কিমান গ্ৰ'থ হৈছে সেইটো হ'ব 17.7%। অলৰাইট, এডাল্ট লিটাৰেচি ৰেট ইনক্ৰিজ টু, যিটো আমাৰ লিটাৰেচি ৰেট আছে সেইটো 74.4%। মনত ৰাখিব, ভেৰি ভেৰি ইম্পৰ্টেণ্ট ডাটা, উইথ ডেকেডেল গ্ৰ'থ অফ 9.21%। অ'কে, আৰু এটা যিটো ইম্পৰ্টেণ্ট সেইটো হৈছে মোটো। ঠিক আছে, মোটো যদি সোধে মোটো কি হ'ব, সেইটো হৈছে আৱাৰ চেঞ্চাছ আৱাৰ ফিউচাৰ। অলৰাইট, আৱাৰ চেঞ্চাছ আৱাৰ ফিউচাৰ। ঠিক আছে, মনত থাকিব। আচ্ছা, অসমীয়াটো ডাটাখিনি দি দিছোঁ, যিসকলে অসমীয়াত চাব বিচাৰিছে তেওঁলোকে স্ক্ৰীনশ্বট লৈ চেক কৰিব পাৰে। অলৰাইট,
Spread across 28 state and 8 union territories, the census covers 640 district. Etu monot rakhibo 640 district. Okay, 5924 sub district, 7935 towns and more than 6 lakhs village. Okay, কিমান অফিচিয়াল আছিলে 2.7 মিলিয়ন অফিচিয়ালে কাম কৰিছিলে অলৰাইট এই সময়ত ৰেজিষ্ট্ৰাৰ জেনেৰেল কোন আছিলে ৰেজিষ্ট্ৰাৰ জেনেৰেল আছিলে চি চন্দ্ৰমৌলি ঠিক আছে তেওঁ এজন আইএছ বিষয়া আছিলে ওকে আৰু তেওঁ সেন্সাস কমিশনাৰ অফ ইণ্ডিয়া ফৰ দ্য 2011 সেন্সাস আছিলে census data was collected in 16 language and training manual was prepared in 18 language alright 2011 বৰ্ষত প্ৰথমবাৰৰ বাবে ইণ্ডিয়া এণ্ড বাংলাদেশ also conducted their first ever joint census along the border area তো border area কি কৰিছে joint census কৰিছিলে ঠিক আছে আচ্ছা কাৰণ যদি border area যদি যৌথ লোকপিয়ল নহয় তেতিয়াহ'লে তো মিক্স আপৰ এটা ইস্যু আহি যায় ঠিক আছে বোলে বাংলাদেশও আহি কাউন্ট কৰিলে ইণ্ডিয়া মানুহো আহি কাউন্ট কৰিলে তো দুই জায়গাত কাউন্ট হৈ গ'ল তো যেতিয়া জয়েন কৰিব তেতিয়া দুই জায়গাত কাউন্ট হোৱাৰ পৰা এটো মানে বিৰত থাকিব সো ইম্পৰ্টেন্ট আছে না বাংলাদেশে কি জয়েন্ট আপোনালোকৰ সেন্সাস হৈছিল পোন প্ৰথমবাৰৰ বাবে ঠিক আছে তাৰ পাছত আহিল অলপ সেন্সাস ৰিপৰ্ট চাইলো আমি provisional letter from census was released on 31st March 2011 okay updated in 20 May 2013 anyway but the important thing is transgender population was counted in the population census in India for the first time in 2011 তো এইবোৰ ফ্যাক্ট হয় transgender population 2011 ত প্ৰথমবাৰৰ বাবে কালেক্ট কৰা হৈছিল ঠিক আছে sorry now overall sex ratio of the population is 943 female for every 1000 male তো যেটো সেক্স ৰেশিও বুলি ক'লে মানে কি বুজায় ধৰক কিমানজন পুৰুষ আছে প্ৰতি 11000 জন পুৰুষৰ এগেইনষ্টত 943 জন মহিলা গৰাকী মহিলা পোৱা গৈছিলে ঠিক আছে অলৰাইট আচ্ছা the official count of third gender was কিমান third gender যেটো আছে হেতু 4,90,000 আছিল ঠিক আছে ওকে আমি যদি কিছুমান ডেটা চাও ডেটাত এটো আমাৰ পপুলেশন আছে পপুলেশন কিমান 1.21 বিলিয়ন মেলস 62 মিলিয়ন ঠিক আছে আপোনালোকৰ মেলস হৈ যাব 623 মিলিয়ন এন্ড ফিমেল হৈ গল 586 মিলিয়ন ওকে তো মনত ৰাখিব এটো অলৰাইট তাৰ পিছত হৈ গল টোটাল লিটাৰেসি ৰেট 74% 74.40 মেল লিটাৰেসি ৰেট টু বেছি কিমান 82.10 আৰু ফিমেল লিটাৰেসি ৰেট কিমান 65 তো টোটাল হৈছে আমাৰ 74 মেল লিটাৰেসি 82 আৰু ফিমেল লিটাৰেসি 65 এটো কি 2011 ৰ ডেটা ঠিক আছে ভেৰি ভেৰি ইম্পৰ্টেন্ট ডেনসিটি অফ পপুলেশন মানে প্ৰত্যেক কিলোমিটাৰ স্কয়াৰ মানে এফালে 1 কিলোমিটাৰ এফালে 1 কিলোমিটাৰ যদি আমি এৰিয়া ধৰু তো এই এৰিয়াখিনিত কিমানজন মানুহ থাকে তো হেতু হৈছে 382 382 জন মানুহ হেখিনি এৰিয়াত থাকিছিলে মানে আছিল ঠিক আছে সেক্স ৰেশিও পার 1000 মেল 943 ফিমেল ওকে চাইল্ড সেক্স ৰেশিও 0 to 6 এজ গ্ৰুপ পার 1000 মেল কিমান 919 ফিমেল সো দিস ওয়াজ এ অ্যালার্মিং নাম্বার অলরাইট ওকে তার পাছত যদি আমি আহু যে মোস্ট পপুলার স্টেট ওয়াজ উত্তৰ প্ৰদেশ এন্ড লিস্ট কি আছিল সিকিম হাইয়েস্ট পপুলেশন কাৰ আছিল উত্তৰ প্ৰদেশৰ যেহেতু এৰিয়া বহুত বেছি হয় আৰু সবতকে কম হৈছে আপোনালোকৰ সিকিম ঠিক আছে আচ্ছা তাৰ পিছত ওকে সো আৰু কিছুমান ডেটা আপোনালোকে চাব লাগিব যেনেকে এটো আমি কৈছোৱে অলৰাইট আচ্ছা এটা ইম্পৰ্টেন্ট ডেটা আপোনালোকে চাব অফ দা 1.21 বিলিয়ন ইণ্ডিয়ানছ 833 মিলিয়নছ লিভছ ইন rural areas আৰু 377 মিলিয়ন কত আছিল urban areas চহৰীয়া অঞ্চলত থাকিছে তা আচ্ছা আৰু এই 1.21 ৰ ভিতৰত 453 মিলিয়ন পিপল ইন ইন্ডিয়া আর মাইগ্রেন্ট ঠিক আছে এক জায়গাৰ পৰা আৰু এক জায়গাত গৈ কাম কৰা মানুহ সো এটো ডেটা আপোনালোকে মনত ৰাখিব ঠিক আছে আচ্ছা তাৰ পাছত যদি আমি আহু যে ল্যাঙ্গুয়েজ ডেমোগ্ৰাফি কি আছিল তো হিন্দি ইজ দা ওয়াইডলি স্পোকেন ল্যাঙ্গুয়েজ ওকে হিন্দি সবতকে বেছি মানে হেৰিত কোৱা হয় কিমান according to 2011 census 57.1% of the Indian population know Hindi in which 43.63% of Indian people have declared Hindi as their native language বা mother tongue ঠিক আছে তো হিন্দি সবতকে ডাঙৰ ল্যাঙ্গুয়েজ বুলি কোৱা হৈছিল বা পোৱা
গৈছিলে ঠিক আছে তো এইটো এটা ডেটা দিয়া হৈছে বাকি আপোনালোকে চেক কৰি ল'ব অলৰাইট সো হিন্দী হাইয়েষ্ট সেকেন্ড যদি আপোনালোকে চেক কৰে দেন সেকেন্ড ইজ বেংগলী অলৰাইট সেকেন্ড ইজ বেংগলী তাৰ পাছত হৈ গ'ল লিটাৰেসি ৰেট পঢ়াইছো আচ্ছা ইয়াতে আৰু এটা কথা যদি আপোনালোকে দেখে যে আটাইতকৈ বেছি ঘনত্ব ঠিক আছে জনসংখ্যাৰ ঘনত্ব কোনটো ষ্টেটত আছিলে সেইটো হৈ যাব আপোনালোকৰ বিহাৰ তো এইটো মেবি আমি ইয়াত লিখা নাই তো সেইটো আপোনালোকে মনত ৰাখি ল'ব যে বিহাৰত সবতকৈ বেছি জনসংখ্যাৰ ঘনত্ব আছিলে অলৰাইট সো অলপ আমি এতিয়া যেহেতু থিওৰি কৰিলো এতিয়া অলপ আমি এমসিকিউ কৰো এমসিকিউ কৰিলে আপোনালোকৰ অলপ আইডিয়া আহি যাব লেটস ষ্টাৰ্ট দ্য এমসিকিউ which state had the highest population according to census 2011 কোনটো ষ্টেটৰ সবতকৈ বেছি পপুলেশ্যন আছিল তো এনসাৰ নিশ্চয় আপোনালোকে গম পাইছে দ্য এনসাৰ ইজ উত্তৰ প্ৰদেশ তাৰপিছত what was the total population of India as per census 2011 তো 1.3 billion 1.3 billion এটো 1.03 billion 1.15 billion to 1.21 billion okay so 1.21 billion is the correct answer তাৰ পাছত হৈ গ'ল which state had the lowest population as per census 2011 কোনটো ষ্টেটৰ আটাইতকৈ কম পপুলেশ্যন আছিলে তো ষ্টেট যেতিয়া আমি কম তেতিয়া হৈ যাব আপোনালোকৰ কি সিক্কিমৰ আটাইতকৈ কম পপুলেশ্যন আছিলে which state had the highest population density in 2011 তো পপুলেশ্যন ডেন্সিটি মানে এৰিয়া ওয়াইজ অফ বেছি মানুহ সবতকৈ ক'ত থাকে তো সেইটো হৈ যাব আপোনালোকৰ কি বিহাৰ ঠিক আছে তাৰ পাছত which state had the lowest population density as per census 2011 lowest population density হৈ গ'ল আপোনালোকৰ কি অৰুণাচল প্ৰদেশ ঠিক আছে what was the overall literacy rate of India according to census 2011 তো overall literacy rate হৈ গ'ল আমাৰ 74.40 which state had the highest literacy rate in census 2011 কোনটো ষ্টেটৰ লিটাৰেসি ৰেট সবতকৈ বেছি আছিলে ওকে সো ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন হেতু হৈ যাব আপোনালোকৰ কেৰালা ঠিক আছে which state had the lowest literacy rate as per census 2011 তো lowest literacy rate again কি হৈ যাব আপোনালোকৰ বিহাৰ ঠিক আছে what was the decadal population growth rate of India from 2001 to 2011 very important তো এটো হৈ যাব আপোনালোকৰ 17.7% okay now which union territory had the highest population density as per census 2011 তো কোনটো আপোনালোকৰ ইউনিয়ন টেৰিটৰি হাইয়েষ্ট পপুলেশ্যন ডেন্সিটি আছিলে পপুলেশ্যন ডেন্সিটি আই সেড পপুলেশ্যন ডেন্সিটি ইজ ডিফাৰেণ্ট থিং মানে ধৰক এইটো 1 কিলোমিটাৰ এফালে 1 কিলোমিটাৰ এৰিয়া এফালে 1 কিলোমিটাৰ এৰিয়া তো ইয়াত কিমানজন মানুহ বাস কৰে সেইটো কোৱা হয় ঘনত্ব বা ডেন্সিটি তো এইটো হৈ যাব আপোনালোকৰ কি দিল্লী ঠিক আছে which union territory had the least population according to census 2011 তো এইটো হৈ যাব আপোনালোকৰ এনসাৰ লাক্ষাদ্বীপ অলৰাইট লাক্ষাদ্বীপ হৈ যাব আপোনালোকৰ কাৰেক্ট এনসাৰ who was the census commissioner of India for census 2011 তো এইটো কি হৈ যাব ডক্টৰ সি চন্দ্ৰমৌলি ঠিক আছে ডক্টৰ সি চন্দ্ৰমৌলি what was the sex ratio of females per 100 males in India as per census 2011 প্ৰতি 1000 পুৰুষৰ বিপৰীতে মহিলা কিমান মানে লিংগৰ অনুপাত কিমান বা মহিলা কিমান গৰাকী আছিল তো এটো হৈ যাব আপোনালোকৰ 943 তো আপোনালোকে এবাৰ গোটেই PDF টো ভালকে ৰিভাইজ কৰি ল'ব গোটেই ডিটেইলছ দিয়া হৈছে তো আশা কৰো আপোনালোকে ভিডিওটো ভাল পাইছে এটা শৰ্ট ভিডিওত মই গোটেই আপোনালোকৰ সেন্সাসটো কভাৰ কৰিব গৈ আছো আৰু সেন্সাসৰ বিষয়ে আপোনালোকে নপঢ়াকে কেতিয়াও নাযাব অলৰাইট সো আশা কৰিছো আপোনালোকে ভিডিওটো ভাল পাইছে থ্যাংক ইউ লগ পাই আছো অন্য এটা ভিডিওত আৰু যদি আপোনালোকে ADRE প্ৰিপাৰেচন কৰিব বিচাৰে আমাৰ যেটো ADRE ষ্টাৰ বেচ আছিল নিশ্চয় আপোনালোকে গম পায় ADRE ষ্টাৰ বেচ তো তাৰ পৰা যোৱাবাৰ যেটো লাষ্ট ADRE 2.0 হৈ গৈছিল তাত জিকে ম্যাথছ ৰিজনিং ইংলিশটো নকৱে হেখিনিটো প্ৰায় অলমোস্ট গুটেখিনিয়ে কমন আছিল গুটেখিনি মই পঢ়ুৱা কিন্তু জিকে টু মোৰ দেন 50% ডাইৰেক্টলি ফ্ৰম দা ক্লাছ আহিছিল সো which was itself is a record তো যদি আপোনালোকে সেই বেচটো জয়েন কৰিব বিচাৰে আপোনালোকে লিংকত গৈ ৰয় একাডেমি এপটো ডাউনলোড কৰিব পাৰে লিংক ক'ত পাব ডেসক্ৰিপচন বক্সত আপোনালোকে লিংক পাই যাব ঠিক আছে ৰয় একাডেমি এপটো ডাউনলোড কৰিব পাৰে আৰু ADRE ষ্টাৰ বেচটো জয়েন কৰিব পাৰে বাট দেয়াৰ ইজ আনাদাৰ থিং বহুতে ৰেকৰ্ডেড ক্লাছ ভাল নাপায় বহুতৰ পঢ়াত প্ৰবলেম থাকে তো তেওঁলোকে লাইভ বিচাৰে আৰু আমাৰ লাইভ বেচ বহুত সোনকালে আহি আছে আমি এতিয়াও এনাউন্স কৰা নাই কেতিয়া হ'ব বাট আমি ৰেডি কৰি আছো লাইভ বেচ এটা আৰু এটো প্ৰিমিয়াম বেচ হ'ব যদি এই প্ৰিমিয়াম বেচটোত এডমিশন ল'ব বিচাৰে আমি জাস্ট ফৰ সাৰ্ভে এটা হোৱাটসঅ্যাপ গ্ৰুপ খুলি দিছো ঠিক আছে য'ত প্ৰি এডমিশন লোৱা হ'ব মানে কোনে কোনে এডমিশন ল'ব হেতু আমি চেক কৰি তাৰ পাছত আমি
গোটেই কামখিনি আগবঢ়াই নিম তো হোৱাটছএপ গ্ৰুপৰ লিংকো দিয়া আছে সেই হোৱাটছএপ গ্ৰুপটোত আপোনালোকে যদি জইন হ'ম বুলি ভাবে জইন হ'ব পাৰে কাৰণ সেই হোৱাটছএপ গ্ৰুপত থকা সকলে স্পেচিয়েল অফাৰৰ কাৰণে ইলিজিবল হ'ব অ'কে চ' যদি প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে নিশ্চয় ছাবস্ক্ৰাইব কৰিব জয় অসম জয় হিন্দ থেংক ইউ